बेलगावर पूजारी चकर एक घर तो मन कर घर तो बारांडा पड़ी अजस् कपुर लेप तुलियादी यह पेल आसलते घर तो भर एक कपूरबूर निजे निजे चली उठी इबार घर तो भर गल भर देखा गई एखन पीछे एनको सूच बोर्ड चलि केमेरार सम्मुख हठात एक अद्भुत दृश्य देखा गल आलमारी ऊपर भाग जरी उठ लगे लगे जुई नुम तत्पर हो अंचल तो राइज और जुई नुम सक्षम दृश्य मन कर अजस्र मानुर आगमन घटी से घर घर तो कैनक सामग्री ज्लि उठे सैया चाबले गांवबास आगमन घटी अजस्र मानुर आगमन मजते घर भर एन चकी जलि गल मोबाइल केमेर बंदी हुई है दृश्य एन चकी जलि चकी टानी अना और चकी बाहर आनी चकर ऊपर पानी ढाल दिया विस्मुक्त चकर जुई नुम आजब कहनी नी देरगावर पूजारी चुक अभिनव घटना हठात निजे निजे जलि जाए घर सामग्री प्रथम ज्ले सूच बोर्ड किंतु जलि नुठे सूच बोर्ड संलग्न होगा बैद्युतिक तार जलि उठे विचना सोफा चकी आदि साधारण दृष्टि एट शर्ट सार्किटर घटना शर्ट सार्किट हम सूच बोर्ड जलि जा पे सूच बोर्ड ठीक जलि से कि बैद्युतिक तार कोरण क्षति हुआ बैद्युतिक तार सूच बोर्डर सहित संलग्न नोहर यह विचना क्या जलि से यार उत्तर कचार पा ना प्राथमिक अवस्था घर तो शर्ट सार्किट हर आशंका जोाजोग कर विद्युत विभाग सहित विभागे घर तो सहित बैद्युतिक संजुग कर्तन कर दिए यार पिछतो जलि थके सामग्री तार फल कब आम फिडार शाटडाउन लैसी जी समय एखेक घर घटना तो घटी से समय फिडार शाटडाउन लैसी फिडार शाटडाउन लार पिछतो ट्रांसफर्मार तो कटा आई तथापि अपना घर आम सार्वि जीडाल घर मेन सार्विज वायर सार्विज वायर तो कटि आउट कर तथापि घर जलि गए आम फल एक कारेन्ट जो प्रश्न ना मेन केबुलडाल सब कटा सब कटा सब जलि मैं तो शुनी कथा आचरी दिल प्रत्यक्ष देखी सब कटार पद बोर्ड मोर चकु आगत जलि गई चकु आगत जलि गई करेन्ट ना तक आम माल्टिमिटार मार सब चाई कौ कारेन्ट ना सब जिरो घर तो भर एक जयाल निजे निजे सूच बोर्ड बोर जलि निजे निजे आलमारी ऊपर अंश जलि निजे निजे जलि उठी से चकी टेबुल इत्यादि इत्यादि সকলো এতিয়া ভয়ত কপিছে বিজ্ঞানৰ এই যুগত এয়া সম্ভৱ পৰে ইয়া কোনো দুষ্ট প্ৰকৃতিৰ লোকৰ কাম নেকি কিন্তু দিন দুপৰত সকলোৰে সন্মুখত এই ঘটনাবোৰ সংঘটিত হৈছে কেনে ইয়াৰ উত্তৰ কোনো বিচাৰি পোৱা নাই এয়া অসুৰীৰ আত্মাৰ কাৰ্যকলাপ নেকি ঘৰটোত কোনোবাই তথাকথিত বিৰা এৰি দিছে নেকি এতিয়া ভাবিবলৈ বাধ্য হৈছে অঞ্চলটোৰ ৰাইজ লাইটৰ শর্ট সার্কিট হৈছে এখানে লাইনমেন মাটি আনিলো মাটি আনি পেলাই আমি তেখেতক দেখালো তেখেতে ঠিক ঠাক কৈ গলে আকৌ ৰাতি জ্বলি যায় তাৰপিছত আকৌ ভাবিলো নেক্সট দেখোন মাটি আনিলো তেতিয়া তেখেতক আকৌ চাই চিতি শর্ট সার্কিটৰ কাৰণে এইটো হৈছে বুলি ভাবিলো আজি আমাৰ এনেকুৱা এটা অৱস্থা হ'ল যে ৰাতিপুৱাৰ পৰা অলৰেডি বিবি গাঁৱৰ যিটো ফিটাৰ আছে এ চি বি এ সতে সেইটো লাইনটো কাটি দিছে কটাৰ পাছত ৱায়াৰ আমাৰ তাৰপৰা ডিছকানেকশ্যন কৰি অটোৱাৰ কটাই থোৱা হৈছে তাৰপাছত আমাৰ পাৰ্ট বাই পাৰ্ট মানুহ যেতিয়া আমি ঘৰৰ ভিতৰৰ পৰা ওলাই যাওঁ তেতিয়া এটাকে বস্তু জ্বলিছে পুতলা গডৰেজটো অট'মেটিক জ্বলি যায় বোৰ্ডখন জ্বলি যায় কিন্তু ৱায়াৰবোৰ নজ্বলে তেনেকৈ পুতলা জ্বলে বিচনাখন জ্বলে এতিয়া আমাৰ এই চত থকা অৱস্থাতো আমাৰ এখন চকী জ্বলি গৈছে জ্বলি জ্বলি অলৰেডি দুটা ঘৰৰ কমপ্লিট চাফা হৈ গৈছে কোনো বস্তুৱে নাই এতিয়ালৈকে কিন্তু আমি ভাবিছোঁ যে কলিৰ যুগত আমি ভাবোঁ যে কিবা বিয়াৰ কথা আমি আগতে হাঁহি দিওঁ বিয়া মেলে কথাটো আমি হাঁহি দিওঁ নিউজত পাওঁ কিন্তু আজি আমি বিশ্বাস কৰিবলৈ লৈছোঁ যে ইয়াত কিবা এটা হ'ব ঘৰটোৰ ৰহস্য এতিয়াও কোনো ভেদ কৰিব পৰা নাই কোনোবাই মনে মনে এই কাৰ্য কৰিছে নেকি তাৰ কোনো প্ৰমাণ পোৱা নাই বিদ্যুৎ সংযোগ নথকা
সামগ্রী হঠাৎ জ্বলি উঠে। জ্বলি উঠে ঘরটোত সজাই থোৱা পুতলা, নিজে নিজে জ্বলি উঠে বেৰত ওলমাই থোৱা আলোকচিত্র। কি হয়েছে বলে কোবলে মই এটা কি কম মানে একো শব্দ নহলে তো হৈ গৈছে। লাস্ট 3 দিন মানত তা কারেন্টৰ প্ৰবলেম এটা হৈ আছে। মইটো ইয়াত থকা নাই বৰ্তমান মাৰকৰ আছে কিবা বিকে কাৰণ। হাজবেণ্ডে কৈছে এনেকে শর্ট সার্কিট হৈছে কিবা অলপ অলপ কিবা কি হৈ আছিল। কালি ৰাতিৰ পৰা ইয়াত মেইন লাইন নাই, সব কাটি থোৱা আছে। লাইটৰ কোনো কানেকশ্যন নোহোৱাকৈ এটা গোটেই সুইচ বোর্ডবোৰ য'ত যিমান আছে সব জ্বলি গ'ল। এতিয়া সুইচ কাৰেণ্টৰ কানেকশ্যন নোহোৱাকৈ এতিয়া আমি আচৰিত পাইছোঁ। ৱালত সজাই থোৱা বস্তু নিজে নিজে জুই লাগি গৈছে, আলমাৰিৰ ওপৰত যদি কিবা বস্তু আছে তাত জুই লাগি গৈছে, আৰু এতিয়া আমাৰ নিজৰ বিছনাখন, আমাৰ বেডৰুমত আমাৰ বিছনাখন তাত জুই লাগি গৈছে। কোনো সেইবিলাকততো কাৰেণ্টৰ কোনো কানেকশ্যন নাই। এতিয়া মানে একো ভাবিবই পৰা নাই কি হৈছে। পুতলাটো জ্বলি গৈছে, সেই বিছনাৰ ওপৰত আছিলে। আৰু মই এতিয়া এটা নিজে প্ৰমাণটো চাইছোঁ, এখন ফটো জ্বলি গৈছিলে, ফটোখনৰ এটা চুক জ্বলিছিলে, চুকটো জ্বলাই দিছে। মই ভাবিলোঁ এইখন থৈ দিওঁ, সেই ফটোখন মই আমাৰ বেডৰ ওপৰত থৈ দিলোঁ। এতিয়া গৈ দিছে বেডখন জ্বলি গ'ল, আৰু বেডখনতে পুতলাটো আছে, পুতলাটো জ্বলি গ'ল। সমগ্র বিষয়ে তদন্ত করবলে আরক্ষী বাহিনী আইলে। আরক্ষী তন্ন তন্নক সকল পরীক্ষা করলে, অগ্নি নির্বাপক বাহিনী অনা হল, বিদ্যুৎ বিভাগের কর্মচারী অনা হল, কিন্তু কোনো ইয়ার রহস্য ভেদ করব নয়। খবর দিলে আমি আহি দেখেছি সুইচ বোর্ড জ্বলি আছে, আর কিছু বস্তু নিজে নিজে জ্বলি যায়। কালির পরে লাইট নাই, লাইট থাকা পাশে গোটে সুইচ বোর্ড জ্বলিছে। তারপর ধর কোনোবা বিছনা চাদর জুই লাগি গেছে, কোনোবা গাঁওতে জুই লাগি গেছে, যে কোনো বস্তু মানে জুই লাগি যায়। এনেকুৱা ঘটনা পাইছে না আগতে? আগতে পোৱা নাই কিন্তু আমি মূল আপোনাৰ। সকলে আগ্রহে রয়ে আছে ইয়ার বৈজ্ঞানিক ভিত্তি জমার বাবে। দেরগাঁওর পর দীপক শইকীয়া, DY365।